নমস্কাৰ বন্ধু বান্ধৱীসকলে এই মুহূৰ্তত লৈছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ সেই গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে এল আই চি নতুন আঁচনি এবাৰ প্ৰিমিয়াম দিয়ে জীৱনবোৰ পাওক বাৰ হাজাৰ টকা আঁচনিখনৰ বিষয়ে জানি লওক সকলো সবিশেষ চ' ইয়াত কোৱা হৈছে এল আই চি নতুন আঁচনি আৰু এই আঁচনিখনত কোনে কোনে টকা পাব আৰু কি সন্দৰ্ভত টকা দিয়া হ'ব আৰু কিমান টকাকৈ দিব এইখন আঁচনিত চ' আজি এইটো ভিডিঅ'ৰ জৰিয়তে সকলো সবিশেষতা জনাই দিম চ' গতিকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ প্ৰথমৰ পৰাই শেষলৈকে সম্পূৰ্ণভাৱে চাই যাওক আৰু ইয়াত কোৱা হৈছে ভাৰতীয় জীৱন বীমা নিগমে এল আই চি এক জুলাইত যোৱা এক জুলাইত দুহেজাৰ একৈছ তাৰিখে নতুন আঁচনিখন আৰম্ভ কৰিছে তেওঁৰ সৰ্ববৃহৎ বীমা কোম্পানী এল আই চিয়ে সৰল পেঞ্চন আঁচনি আৰম্ভ কৰিছে এল আই চি সৰল পেঞ্চন আঁচনি হৈছে এক অসংযোজিত একক প্ৰিমিয়াম ব্যক্তিগত তাৎক্ষণিক বাৰ্ষিক আঁচনি তাৰপিছত কৈছে এই পৰিকল্পনাটো পত্নীৰ সৈতে তেওঁ ল'ব পাৰি আঁচনিখনেও আঁচনিখন আৰম্ভ হোৱাৰ তাৰিখৰ পৰা ছয় মাহৰ পিছত কিয়নো সময়তে ঋণ প্ৰদান কৰিব এইটো অনলাইন আৰু অফলাইনত দুয়োধৰণেই উপলব্ধ ভাৰতীয় বীমা নিয়ামক আৰু উন্নয়ন প্ৰাধিকৰণৰ নিৰ্দেশনা অনুসৰি এয়া হৈছে এক মানক তৎকাল বাৰ্ষিক আঁচনি যি সকলো যি সকলো জীৱন বীমাকৰ্তাৰ বাবে একে চৰ্তাৱলী আৰু নিয়মাৱলী প্ৰদান কৰে গতিকে এই আঁচনিখনৰ বিষয়ে সকলোবোৰ জনা হওক তাৰপিছত কৈছে পৰিকল্পনা কেনেদৰে ক্ৰয় কৰিব লাগে শিকক ইয়াত কোৱা হৈছে আপুনি ডাব্লিউ ডব্লিউ ডাব্লিউ ডট এল আই চি ইণ্ডিয়া ডট ইন অফলাইন বা অফলাইন ৱেবচাইটৰ পৰা নতুন এল আই চি সৰল পেঞ্চন আঁচনি ক্ৰয় কৰিব পাৰে আঁচনিখনৰ অধীনত নিম্নতম এন ইই টি হৈছে বছৰি বাৰ হাজাৰ টকা নিম্নতম ক্ৰয় মূল্য এন ইউটি মুঠ বাছনি কৰা বাছনি আৰু আঁচনি গ্ৰহণকাৰীৰ বয়সৰ ওপৰত নিৰ্ভৰ কৰিব সৰ্বাধিক ক্ৰয় মূল্যৰ কোনো সীমা নাই আঁচনিখন চল্লিছ বছৰৰ পৰা আশী বছৰ বয়সৰ বাবে উপলব্ধ তাৰপিছত কৈছে কিমান বিনিয়োগ কৰিব লাগিব এই আঁচনিৰ অধীনত যদি আপুনি মাকলি পেঞ্চন প্ৰাপ্ত কৰিব বিচাৰে আপুনি প্রতিমাহে কমেও এক হাজাৰ টকা জমা কৰিব লাগিব একেদৰে তিনিমহীয়া পেঞ্চনে পেঞ্চনে কমেও এমাহত তিনি হাজাৰ টকা বিনিয়োগ কৰিব লাগিব তাৰপিছত কৈছে এল আই চি ইৰ এই আঁচনিৰ অধীনত আঁচনিধাৰকে একমুঠ পৰিমাণ পৰিশোধ কৰাৰ ওপৰত উপলব্ধ দুটা বিকল্পৰ পৰা এটা বাছনি কৰাৰ বিকল্প আছে প্ৰথম বিকল্পৰ অধীনত আঁচনিধাৰকে জীৱনজোৰা পেঞ্চন প্ৰাপ্ত কৰা অব্যাহত ৰাখিব আৰু যদি তেওঁৰ মৃত্যুক হয় এশ শতাংশ বিবেচিত নিশ্চিত মনোদ ব্যক্তিক দিয়া হ'ব অৱশ্যে দ্বিতীয় বিকল্পটো হ'ল আঁচনিধাৰকক জীৱনজোৰা পেঞ্চন প্ৰাপ্ত কৰা তেওঁৰ মৃত্যুৰ পিছত পত্নীয়ে জীৱনজোৰা পেঞ্চন পাব অন্তিম জীৱিত ব্যক্তিজনৰ মৃত্যুৰ পিছত নিশ্চিত কৰা ধনৰাশি এশ শতাংশ ঘূৰাই দিয়া হ'ব